नमस्कार, वेलकम टू माय यूट्यूब चैनल। 16 अक्टूबर 2020 मोर डांगर एक्सीडेंट है। मोर एक्सीडेंट मोर प्राय चारिटा ऑपरेशन करिबलका हल। मोर प्रथमते मोर ए भरीखनर इनेकय दुडाल हड्डी भांगी गैछिल। तार पिसत मोर हिपसत ककालतो मय যথেষ্টখিনি দুখ পোৱাৰ কাৰণে কঁকালৰ অপাৰেশ্যন কৰিবলগা হৈছিল। মোৰ কঁকালখনৰ হিপটো অলপ উঠি আহিছিল। মই কেইটামান ফটো আপোনালোকক তাৰে দেখাম মোৰ অপাৰেশ্যনৰ। মোৰ ফাৰ্ষ্ট অপাৰেশ্যন হৈছিল এডজাষ্টমেণ্টৰ কাৰণে, যিটো হিপছটো মোৰ অলপ উঠি অহাৰ কাৰণে মোক ৰড সোমাই এনেকুৱা অপাৰেশ্যন কৰি পেলাই 10 কিলো ৱেইট এক ৰাতি বান্ধি থৈছিল যাতে বনটো তললৈকে নামি আহে। সেইটো হৈছে মোৰ ফাৰ্ষ্ট অপাৰেশ্যন। সেকেণ্ড অপাৰেশ্যনটো হৈছিল মোৰ হিপছত। মোৰ কঁকালত প্লেট লগোৱা হৈছিল। এইটো এটা মোৰ ডাঙৰ অপাৰেশ্যন হৈছিল। হিপছৰ অপাৰেশ্যন বহুত ডাঙৰ বুলি হৈছিল। এইটো উঠি অহাৰ কাৰণে মোৰ ছেকেণ্ড অপাৰেশ্যনটো হৈছিল হিপছত। হিপছত মোৰ প্লেট লগোৱা হৈছিল। মোৰ থাৰ্ড অপাৰেশ্যনটো হৈছে মোৰ ভৰিত। মোৰ ভৰিত যিহেতু দুইডাল হাড্ডিয়ে ভাঙি গৈছিল, সেই থাৰ্ড অপাৰেশ্যনটো হৈছিল মোৰ ভৰিত। এইটো থাৰ্ড অপাৰেশ্যন আছিল মোৰ। এনেকৈ দুইডাল হাড্ডি ভাঙি গৈছিল মোৰ। ফোৰ্থ অপাৰেশ্যন হয় এইটো 4 নম্বৰ অপাৰেশ্যন, প্ৰায় এমাহ পিছত হয়। যিহেতু মোৰ অত্যন্ত বিষ আছিল, মই দিন ৰাতি শুব নোৱাৰিছিলোঁ। মোৰ ইনফেকশ্যন হৈছিল। ইনফেকশ্যনৰ কাৰণে মোৰ এখন প্লেট ওলাই দিব লগা হৈছিল ভৰিৰ। এইটো মোৰ 23 নৱেম্বৰ এই অপাৰেশ্যনটো হৈছিল, প্ৰায় এমাহ পিছত। প্ৰায় ডেৰমাহ মই শুব পৰা নাছিলোঁ বিষত।